নমস্কাৰ বন্ধুসকল, ৰেঞ্জাৰ দেৱাশিষ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগত পুনৰবাৰ স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'লৈ। আজি এই ভিডিঅ'টোত মই ডিছকাছ কৰিম যে চিলেবাছ ফৰ অপশ্যনেলছ ফৰ APSC ফৰেষ্ট ৰেঞ্জাৰ এক্সামিনেশ্যন। চাওক বন্ধুসকল, মোৰ আপোনালোকে আগৰ কেইটামান ভিডিঅ'ত যে আমি ভিডিঅ'ত আপোনালোকে চিলেবাছৰ কথা সুধিছিলে আৰু কেইবাজনেও নিজৰ চইচৰ বা নিজে বিচৰা ধৰণৰ ছাবজেক্টটোৰ আচলতে ডিটেইল চিলেবাছ ডিছকাছ কৰাটো বিচাৰিছিলে। কিন্তু বন্ধুসকল চাওক, যিকেইটা ছাবজেক্ট আমাক APSCয়ে ফৰেষ্ট ৰেঞ্জাৰ এক্সামিনেশ্যনটোৰ কাৰণে অপশ্যনেল ছাবজেক্ট হিচাপে ল'ব পাৰিম বুলি দিছে, সকলোৰে নিজৰ নিজৰ এটা ভাষ্ট চিলেবাছ থাকে। গতিকে গোটেইকেইটা প্ৰতিটো বিষয়ৰে চিলেবাছখিনি ইয়াত ডিছকাছ কৰাটো সম্ভৱপৰ নহয়গৈ। গতিকে কিন্তু মই আপোনালোকক এটা কথা দেখুৱাব পাৰিম যে ক'ত আপোনালোকে সেই ডিটেইল চিলেবাছখিনি পাব, এটলিষ্ট যিখিনি এই ৰেঞ্জাৰ এক্সামিনেশ্যনটোৰ ৰিটেনৰ কাৰণে প্ৰয়োজন হয়। গতিকে এই সম্পৰ্কে ভালদৰে জানিবলৈ আমি ক'ত ডিটেইল চিলেবাছ পাম, ক'ৰ পৰা আমি চিলেবাছখিনি চাই আমি পঢ়িলে আমি পৰীক্ষাত উত্তীৰ্ণ হ'ব পাৰিম, সেই কথা জানিবলৈ আপোনালোকে মোৰ ভিডিঅ'টোৰ শেষলৈকে চাই থাকিব। কাৰণ কিছুমান কথা দেখা পোৱা গৈছে যে মোৰ পূৰ্বৰ দুটা ভিডিঅ'ত যে শেষত মই কিছুমান কথা কওঁ, কিন্তু সেই কথাখিনি তেওঁলোকে হয়তো গোটেই ভিডিঅ'টোক সম্পূৰ্ণকৈ নোচোৱাৰ বাবে সেই কথাখিনি তেওঁলোকে জনাৰ পৰা অপাৰগ হয় আৰু যাৰ ফলত কিছুমান কুৱেশ্যন সুধি দিয়ে। গতিকে বন্ধুসকল বেয়া নাপাব, যদি আপোনালোকে ভালদৰে কথাখিনি জানিব বিচাৰিছে এই ভিডিঅ'টো শেষলৈকে চাওক। শেষলৈকে চাই তাৰপিছত যদি কিবা কুৱেশ্যন আপোনালোকৰ থাকে তেনেহ'লে নিশ্চয়কৈ মোক এই প্ৰশ্নখিনি সুধিব আৰু মই যৎপৰোনাস্তি চেষ্টা কৰিম এই প্ৰশ্নখিনিৰ উত্তৰ দিবলৈ। যে ফৰেষ্ট ৰেঞ্জাৰ এক্সামিনেশ্যনটোৰ কাৰণে তাত মিনিমাম দিছে ডিগ্ৰী লেভেল BSc বা BTech লেভেলৰ কুৱেশ্যনে এৰাই তেওঁলোকে হেৰি APSCয়ে সুধিব বুলি। গতিকে তাৰ যদি আমি ডিটেইল চিলেবাছ সম্পৰ্কে যাওঁ, প্ৰথম কথা হ'ল ডিটেইল চিলেবাছটো আমি BSc লেভেলৰ যিখিনি আমাৰ কোৰ্চ কাৰিকুলামৰ ছাবজেক্ট আছে সেই কোৰ্চ কাৰিকুলামৰ টপিকখিনি যদি আমি ভালদৰে পঢ়োঁ বা ভালদৰে আমি পুনৰবাৰ এবাৰ ৰিভাইজ কৰোঁ তেতিয়াহ'লে আমাৰ এই এক্সামটো ৰিটেন কোৱালিফাই কৰিবলৈ আমাৰ কোনো অসুবিধা নহ'ব। তাৰ লগে লগে যদি আৰু আকৌ আমি ডিটেইল যাব বিচাৰোঁ যে APSCৰ ৰিলেটেড চিলেবাছ, APSCৰ ৰিলেটেড চিলেবাছ, তেতিয়াহ'লে যিটো আমাৰ APSCৰ ৱেবছাইট, APSCৰ ৱেবছাইটটোলৈ আমি যাম, যাতে এইটো আপোনালোকে দেখিছে টেবত APSC.NIC.in, তাত যিটো আমাৰ এই 2019 চনৰ যিটো কম্বাইন আসাম পাব্লিক APSCৰ কম্বাইন কম্পিটিটিভ এক্সামিনেশ্যন এমেণ্ডমেণ্ট ৰুল 2019, সেই ৰুলটোত যদি আমি যাওঁ, ৰুলটোত আমি ক্লিক কৰাৰ পিছত এখন এটা PDF লিংক এটা আপোনালোকৰ অ'পেন হ'ব। এই লিংকটো মই ডেছক্ৰিপশ্যন বক্সত আপোনালোকৰ সুবিধাৰ্থে মই পেষ্ট কৰি দিম। গতিকে এই লিংকটো খোল খোৱাৰ পিছত আপোনালোকে প্ৰথমতে অলপ নটিফিকেশ্যন কিছুমানখিনি দেখিব বা DS যিখিনি আমাৰ কম্বাইন কম্পিটিটিভ এক্সামিনেশ্যন মেইনছ এক্সামিনেশ্যনৰ কাৰণে যিখিনি বা প্ৰিলিমছ এক্সাম মেইনছ আৰু প্ৰিলিমছ এক্সামিনেশ্যনৰ ডিটেইলখিনি দেখিব। তাৰপিছত আহিব গোটেই অপশ্যনেল ছাবজেক্টখিনি আৰু সেই অপশ্যনেল ছাবজেক্টৰ চিলেবাছ প্ৰথমতে আৰম্ভ হয় এগ্ৰিকালচাৰৰ পৰা শেষলৈকে জুলজি শেষ হয়। গতিকে এনেকৈ যদি চাই এইটো এগ্ৰিকালচাৰৰ গোটেই চিলেবাছ আছে, দেন আপুনি এগ্ৰিকালচাৰ, দেন এনিমেল হাজবেণ্ডেৰীৰ আছে, দেন বটনীৰ আছে, ভেটেনেৰী ছায়েন্সৰ আছে। গতিকে এই সকলোখিনি চিলেবাছে আপোনালোকে এই ৱেবছাইটটোত যদি গৈ এই লিংকটোত গৈ যদি ক্লিক কৰে, লিংকটোত গৈ ক্লিক কৰিলে আপোনালোকে গোটেই চিলেবাছখিনি দেখা পাব। ওৱান টু ওৱান ডিছকাছ কৰাটো আচলতে এই মুহূৰ্তত সম্ভৱপৰ নহ'ব। আপোনালোকে যদি নিজে ভালদৰে চাই লয় আপোনালোকে গম পাব যে আমি কোনখিনি পঢ়িব লাগিব, কোনখিনিখিনি আমি এৰিব লাগিব। আৰু যদি যিহেতু মোৰ অপশ্যনেল ফৰেষ্ট্ৰী আৰু এনভাইৰমেণ্টেল ছায়েন্স আছিল, গতিকে মই সেই দুটা ছাবজেক্টৰ কথা আপোনালোকক বেছি ভালকৈ আচলতে ক'ব পাৰিম। আৰু হয় ফৰেষ্ট্ৰী আৰু এনভাইৰমেণ্টেল ছায়েন্স দুয়োটা অপশ্যনেল হিচাপে ল'ব পাৰি। গতিকে আপোনালোকে এই লিংকটোত গৈ আপোনালোকে নিজে ভালদৰে এবাৰ চাই ল'ব যে এই চিলেবাছটো কি। গতিকে এই খুব সম্ভৱ বন্ধুসকল আপোনালোকৰ এই চিলেবাছটো বিচাৰি পোৱাত ইয়াৰ পিছত আৰু দিগদাৰ নহ'ব। এতিয়া আমি যাম যে এনভাইৰমেণ্টেল ছায়েন্সৰ চিলেবাছখন আমি ক'ৰ পৰা ফ'ল' কৰিম। হয় বহুকেইখন ইউনিভাৰ্চিটিত যিকেইটা এনভাইৰমেণ্টেল ছায়েন্সৰ চিলেবাছ আছে আমি সেই এনভাইৰমেণ্টেল ছায়েন্সৰ চিলেবাছখিনি ফ'ল' কৰিব পাৰোঁ, ন' ডাউট। তাৰ লগে লগে যদি আমি চাওঁ ইউনিভাৰ্চিটি UGC ইউনিভাৰ্চিটি গ্ৰাণ্ট কমিছন, এই ইউনিভাৰ্চিটি গ্ৰাণ্ট কমিছনৰ যদি UGC নেটৰ চিলেবাছ, আমি সেই UGC নেটৰ চিলেবাছ ফ'ল' কৰিব পাৰোঁ। গতিকে যদি UGC নেটৰ চিলেবাছটো আমি চাওঁ তেতিয়াহ'লে আপোনালোকে ইয়াত এই লিংকটো দেখিছে নহয় UGC নেট অনলাইন, এই গতিকে লিংকটো মই আপোনাৰ আমাৰ ডেছক্ৰিপশ্যন বক্সত এই ভিডিঅ'টোত দি দিম। গতিকে সেই লিংকটোত গ'লে আপোনালোকে এই নেটৰ চিলেবাছখন পাই যাব। মই এই UGC নেটৰ এনভাইৰমেণ্টেল ছায়েন্সৰ চিলেবাছ, গতিকে এই এনভাইৰমেণ্টেল ছায়েন্স যিটো ছাবজেক্ট, এই ছাবজেক্টটো আপোনালোকে যদি অপশ্যনেল হিচাপে লয়, আপোনালোকে এই কথাখিনি যদি পঢ়ে, এনেকৈ যদি চিলেবাছটো আপোনালোকে এডপ্ট কৰে তেতিয়াহ'লে আপোনালোকৰ যথেষ্ট সুবিধা হ'ব এই ছাবজেক্টটো
প্ৰিপেয়াৰ কৰাত। ইয়াত আছে ফাণ্ডামেণ্টেলছ অফ এনভাইৰনমেণ্টেল ছায়েন্সেছ, এনভাইৰনমেণ্টেল কেমিষ্ট্ৰি, দেন এনভাইৰনমেণ্টেল বায়'লজি, দেন এনভাইৰনমেণ্টেল জিঅ' ছায়েন্সেছ। এই এনভাইৰনমেণ্টেল জিঅ' ছায়েন্সেছ যদি আপোনালোকে জিএছ প্ৰিপেয়াৰ কৰে তাৰ কিছুমান কথা ইয়াৰ লগত যথেষ্ট সাঙুৰ খাই আছে, গতিকে আপোনালোকৰ জিএছৰ জি কে পেপাৰখনৰ অলপ প্ৰিপেৰেশ্যন ইয়াৰ পৰাই হৈ যাব, যিখিনি জিঅ'গ্ৰাফীৰ প্ৰিপেৰেশ্যন জিঅ'গ্ৰাফী ছেগমেণ্টটোৰ। দেন এনাৰ্জি এণ্ড এনভাইৰনমেণ্ট, দেন এনভাইৰনমেণ্টেল পলিউশ্যন এণ্ড কণ্ট্ৰল, যথেষ্ট এটা ইম্পৰ্টেণ্ট পাৰ্ট, ইয়াৰ পৰা যথেষ্ট এনভাইৰনমেণ্টেল ছায়েন্সৰ কুৱেশ্যন আহে পলিউশ্যন পাৰ্টটোৰ পৰা। লগতে এছলিড এণ্ড হেজাৰ্ডাছ ৱেষ্ট মেনেজমেণ্ট, এনভাইৰনমেণ্টেল এছেচমেণ্ট মেনেজমেণ্ট এণ্ড লেজিছলেশ্যন, ইয়াত এনভাইৰনমেণ্টেল ইম্পেক্ট এছেচমেণ্টৰ কথা আছে, এনভাইৰনমেণ্টেল ইম্পেক্ট ষ্টেটমেণ্টৰ কথা আছে, তো ই এম পিৰ কথা আছে। তাৰ লগে লগে আৰু এটা কথা চাব লাগিব, লেজিছলেশ্যন, যে এনভাইৰনমেণ্টেল ল, ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট 1972, এনভাইৰনমেণ্টেল কনজাৰ্ভেশ্যন এক্ট 1980, ইণ্ডিয়ান ফৰেষ্ট এক্ট 1927, আছাম ফৰেষ্ট ৰেগুলেশ্যন 1891, বায়'লজিকেল ডাইভাৰ্চিটি এক্ট 2002, পলিউশ্যন কণ্ট্ৰল এক্ট, গতিকে বিভিন্ন পলিউশ্যনৰ যেনেকৈ ৱাটাৰ হেজাৰ্ডাছ এণ্ড আদাৰ ৱেষ্ট মেনেজমেণ্ট ৰুল আছে, প্লাষ্টিক ৱেষ্ট মেনেজমেণ্ট ৰুল আছে, গতিকে এই ৰুলখিনি বা এই এক্টখিনি কোন চনত ইনেক্ট হৈছিলে, সেই ইনেক্ট হোৱা চনখিনি মনত ৰখাটো খুবেই দৰকাৰ। আৰু তাৰ লগে লগে এই এক্টখিনি আচলতে কি, প্ৰিয়েম্বল কি, তাৰ মানে কিহৰ কাৰণে এই এক্টখিনি বনোৱা, এইখিনি আচলতে সংসদত পাছ হৈছিলে, সেই গুঢ়াৰ্থটো জনাটো খুবেই দৰকাৰ। আৰু সেই তাৰ পৰা আচলতে কুৱেশ্যন এই এনভাইৰনমেণ্টেল ছায়েন্সৰ বা তাৰ লগে লগে ফৰেষ্ট্ৰী যিটো অপশ্যনেল, সেই অপশ্যনেলটো আপোনালোকক সুধিব পাৰে। গতিকে তাৰ কাৰণে আৰু এই এক্টকেইখন কিনিব, বৰ্তমান অৱস্থাত আপোনালোকক কিনি ইচ্ছা কৰিলে কিনিব পাৰে, বা নহ'লে আপোনালোকে ইয়াৰ এই এক্টকেইখনৰ চফ্ট কপি আপোনালোকে অনলাইনত পাই যাব। প্ৰয়োজন হ'লে মই আপোনালোকক এই চফ্ট কপিকেইটা গিটাৰ লিংক ডেছক্ৰিপশ্যন বক্সত দি দিম যদি প্ৰয়োজন হয় ইন ফিউচাৰ। দেন আৰু পিছলৈ যাওঁ, নেশ্যনেল ফৰেষ্ট পলিচি কেতিয়া হৈছিল, এনভাইৰনমেণ্টেল পলিচি কেতিয়া হৈছিল, আৰু তাৰ লগে লগে অসমৰ ক্ষেত্ৰত যদি কিবা স্পেচিয়েল এক্ট আছে, আছাম ফৰেষ্ট ৰেগুলেশ্যন আছে, ৱাইল্ড লাইফ প্ৰটেকশ্যন এমেণ্ডমেণ্ট আছে, আছাম এমেণ্ডমেণ্ট আছে, চ' 2006ত, গতিকে এই সকলোখিনি আমি আপোনালোকে আচলতে জনাটো দৰকাৰ এই এনভাইৰনমেণ্টেল ছায়েন্স ছাবজেক্টটো আৰু ফৰেষ্ট্ৰী ছাবজেক্টটো প্ৰিপেয়াৰ কৰোঁতে। দেন ষ্টেটিষ্টিকেল এপ্ৰ'চেছ, এইখিনি ষ্টেটিষ্টিকেল এপ্ৰ'চ এণ্ড মডেল ইন ইন এনভাইৰনমেণ্টেল ছায়েন্স, এই কথাখিনি বিশেষভাৱে আপুনি গুৰুত্ব দিব নালাগে, বিশেষ যদি এনভাইৰনমেণ্টেল ছায়েন্স ছাবজেক্টটো আপুনি প্ৰিপেয়াৰ কৰে। দেন কণ্টেম্পৰৰী এনভাইৰনমেণ্টেল ইছ্যুজ, এই কথাখিনি আপোনালোকে আপডেট পাব হেৰিৰ পৰা, কাৰেণ্ট এফেয়াৰ্ছৰ পৰা, যেতিয়া আপুনি প্ৰিপেয়াৰ কৰিব কাৰেণ্ট এফেয়াৰ্ছৰ পৰা আপোনালোকে আপডেটখিনি পাব। দেন আপোনালোকে যিখন টেক্সট বুক ফ'ল' কৰিছে এনভাইৰনমেণ্টেল ছায়েন্সৰ কাৰণে, পি ডি শৰ্মাই হওক বা শংকৰ আই এছ একাডেমীৰ এনভাইৰনমেণ্টেল ছায়েন্সেই হওক, আপোনালোকে ডিটেইল কথাখিনি গম পাব। দেন কপ 26ৰ বিষয়ে আপোনালোকে অলপ চাব। দেন কাৰেণ্ট এনভাইৰনমেণ্টেল ইছ্যুজ ইন ইণ্ডিয়া, ডেম ৰিলেটেড অসমৰ যিটো, অসমৰ যদি তাত কিবা এনভাইৰনমেণ্টেল ইছ্যু আছে, দেন হাইড্ৰ' পাৱাৰ প্ৰজেক্ট এটচেট্ৰা, বিভিন্ন ধৰণৰ, দেন ৱাইল্ড লাইফ এণ্ড বায়'ডাইভাৰ্চিটি, ডেফিনেটলি এই ৱাইল্ড লাইফ এণ্ড বায়'ডাইভাৰ্চিটিটো ইয়াত যদিও চিলেবাছত নাই, দেন আপুনি আছাম ৰিলেটেড যিখিনি ৱাইল্ড লাইফ এণ্ড বায়'ডাইভাৰ্চিটি ৰিলেটেড যিখিনি কুৱেৰি আছে বা যিখিনি ইনফৰ্মেশ্যন আছে, সেইখিনি আপোনালোকে ব্ৰাউজ কৰিব পাৰে। দেন তাৰপিছত আমি যাম বন্ধুসকল ফৰেষ্ট্ৰী ছিলেবাছটোলৈ। ফৰেষ্ট্ৰী ছিলেবাছটো মই অলৰেডি কৈছোঁ যে ICAR যিটো ফৰেষ্ট্ৰী ছিলেবাছ, সেই ফৰেষ্ট্ৰী ছিলেবাছটো আপোনালোকে ফ'ল' কৰিব পাৰে। তাৰ লগে লগে আৰু আচলতে মোৰ আগৰটো কোনোবা এটা ভিডিঅ'ত এজন এক্সপিৰিয়েণ্টে মোক এটা বহুত ধুনীয়া কথা এটা ইণ্ডিকেট কৰিছিলে, যে আমি ফৰেষ্ট্ৰী যিখন ইউপিএছচিৰ যিখন ফৰেষ্ট্ৰী ছিলেবাছ, সেইখন ফ'ল' কৰিলে কেনেকৈ, ডেফিনেটলি ডেট ইজ এ ভেৰি গুড ছাজেশ্যন, যে আমি ইউপিএছচিৰ যিখন ফৰেষ্ট্ৰী ছিলেবাছ, সেইখন ফ'ল' কৰিলেও হ'ব। চ' আপোনালোকে তাত আছে ছিলভিকালচাৰ জেনেৰেল, যিখিনি মানে নাৰ্চাৰী টেকনিক, প্লেণ্টেশ্যন এটচেট্ৰা, এইখিনি কথা ছিলভিকালচাৰ আছে। দেন ছিলভিকালচাৰ ছিষ্টেম, ক্লিয়াৰ ফেলিং ছিষ্টেম, ফিল্টাৰ ছিষ্টেম, হাই ফৰেষ্ট ছিষ্টেম, কপাই ছিষ্টেম এটচেট্ৰা, এইখিনিৰ মিনিমাম যিখিনি বেছিক মিনিমাম যিখিনি ডেফিনেশ্যন আছে, সেই ডেফিনেশ্যন দেন ডিফাৰেঞ্চ, সেইখিনি কথা আপোনালোকে পঢ়িব লাগিব। দেন ছিলভিকালচাৰ অফ মেনগ্ৰোভ এণ্ড কল ডেজাৰ্ট আপোনালোকে চাব লাগিব। দেন ছিলভিকালচাৰ অফ ইণ্ডিয়ান ট্ৰিজ, ডিটেইল নগ'লেও হ'ব ছিলভিকালচাৰ অফ ইণ্ডিয়ান ট্ৰিজৰ,
কাৰণ এইখিনি অসম স্পেচিফিকহে আপোনালোকক কথা সুধিব। চিলভিকালচাৰ অসমত থকা যিখিনি আমাৰ স্পিচিজ আছে সেই স্পিচিজ ৱাইজ আপোনালোকক কথা সুধিব পাৰে। দেন এগ্ৰ' ফৰেষ্ট্ৰী, ছ'চিয়েল ফৰেষ্ট্ৰী, জইণ্ট ফৰেষ্ট মেনেজমেণ্ট, ভিলেজ ইক' ডেভেলপমেণ্ট কমিটি, ফৰেষ্ট চইল এণ্ড চইল কনজাৰ্ভেশ্যন এণ্ড মেনেজমেণ্ট, ৱাটাৰ ছেড মেনেজমেণ্ট, এনভাইৰনমেণ্টেল কনজাৰ্ভেশ্যন এণ্ড বায়'ডাইভাৰ্চিটি, ট্ৰী ইম্প্ৰুভমেণ্ট এণ্ড ছিড টেকনলজি, ছিড ছায়েন্স, দেন ফৰেষ্ট মেনেজমেণ্ট এণ্ড মেনেজমেণ্ট ছিষ্টেম, ফৰেষ্ট ৱৰ্কিং প্লান, ফৰেষ্ট মেনচুৰেশ্যন এণ্ড ৰিম'ট চেন্সিং, ছাৰ্ভেইং এণ্ড ফৰেষ্ট ইঞ্জিনিয়াৰিং, দেন ফৰেষ্ট ইক'লজি এণ্ড এথন'বটনি, ফৰেষ্ট ইক'লজি, দেন ফৰেষ্ট ৰিচোৰ্চেছ এণ্ড ইউটিলাইজেশ্যন, ফৰেষ্ট প্ৰটেকশ্যন এণ্ড ৱাইল্ড লাইফ বায়'লজি। সেই ৱাইল্ড লাইফ বায়'লজিৰ যিটো চেপ্টাৰ, সেই চেপ্টাৰটোত মেইনলি আপোনালোকে অল অভাৰ ইণ্ডিয়াৰ পাৰ্চপেক্টিভত যিখিনি ৱাইল্ড লাইফ বায়'লজিৰ যিটো এছপেক্ট আছে সেই এছপেক্টখিনি আপোনালোকে চাব লাগিব। তাৰ লগে লগে অসমৰ ৰিলেটেড যিখিনি ৱাইল্ড লাইফ কনজাৰ্ভেশ্যন টেকনিক আছে, ফিল্ড লেভেলৰ কনজাৰ্ভেশ্যন টেকনিক আছে, সেইখিনি যদি আপোনালোকৰ আইডিয়া আছে বা যদি আপোনালোকক দৰকাৰ হয় ফিল্ড লেভেলৰ কিবা, যদি আপোনালোকক এই প্ৰিপেৰেশ্যনৰ ক্ষেত্ৰত যদি মই কিবা সহায় কৰিব লাগে ক'ব, মই সেই সম্পৰ্কে ডিটেইল এটা প্ৰেজেণ্টেশ্যন বনাই আপোনালোকক এটা শ্ব' কৰিম। দেন ফৰেষ্ট ইকনমিক্স এণ্ড লেজিছলেশ্যন, ফৰেষ্ট লেজিছলেশ্যনৰ ক্ষেত্ৰত আপোনালোকে যদি এনভাইৰনমেণ্টেল ছায়েন্সৰ চিলেবাছখন যদি প্ৰিপেয়াৰ কৰে লেজিছলেশ্যনৰ ক্ষেত্ৰত একেখিনিয়ে হয়। গতিকে এইখিনি যদি কথা আপোনালোকে চাই তেতিয়াহ'লে ফৰেষ্ট্ৰী পেপাৰখন আপোনালোকৰ কাৰণে তেনেই উজু হৈ পৰিব। তাৰ লগে লগে যিখিনি কাৰেণ্ট এফেয়াৰ্ছ ফৰেষ্ট্ৰী ৰিলেটেড, এনভাইৰনমেণ্টেল ৰিলেটেড, এই দুইখিনি যদি আপোনালোকে চাই যথেষ্ট আপোনালোকৰ কাৰণে সহজ হ'ব ফৰেষ্ট্ৰী পেপাৰখন বা এনভাইৰনমেণ্টেল ছায়েন্স পেপাৰখন প্ৰিপেয়াৰ কৰোঁতে। মই এইটো কথা কোৱা নাই যে আপোনালোকে অকল ফৰেষ্ট্ৰী আৰু এনভাইৰনমেণ্টেল ছায়েন্সেই আপোনালোকে অপশ্যনেল হিচাপে ল'ব পাৰে, কিন্তু এনেকুৱা নহয়। আপোনালোকে যিটো ছাবজেক্টতে কমফৰ্টেবল, যিটো যদি আপোনালোকে বি এছ চি কৰা ছাবজেক্টটোত বেছি কমফৰ্টেবল, আপোনালোকে সেই ছাবজেক্টকেইটা, সেই ছাবজেক্টটো প্ৰিপেয়াৰ কৰক। এট দ্য এণ্ড অফ দ্য ডে কি হ'ব লাগে, আপোনালোকে ৰিটাৰ্ণ এক্সামটো কোৱালিফাই কৰিব লাগে। গতিকে বন্ধুসকল, এই গোটেইকেইটা বিষয়বস্তুৰ যিকেইটা মই দেখিলে আপোনালোকে যে গোটেইখিনি মই অনলাইনৰ পৰাই আহৰণ কৰিছোঁ, আৰু এই অনলাইনৰ পৰা যিখিনি লিংক, অন্য যিখিনি লিংক আছে লিংকখিনি মই আপোনালোকক দি দিওঁ, আপোনালোকে নিজেই গৈ ডিটেইলকৈ ব্ৰাউজ কৰি চাই ল'ব পাৰিব। যে আমি তাৰ পাছতো যদি আপোনালোকৰ কিবা ইয়াত অসুবিধা থাকে মোক নিশ্চয়কৈ আপোনালোকে কমেণ্ট বক্সত লিখি জনাব, মই আপোনালোকক যিমানখিনি পাৰোঁ মই আপোনালোকক সহায় কৰিম এই আপোনালোকে যাতে প্ৰিপেৰেশ্যন ভালকৈ কৰিব পাৰে। আৰু এটা কথা বন্ধুসকল, যে মোৰ এটা এটা কোনোবা এটা ভিডিঅ'ত এটা কমেণ্ট আহিছিলে যে পেপাৰকেইখন ছাবজেক্টিভ হয় নে অবজেক্টিভ হয়। গতিকে বন্ধুসকল জনাব বিচাৰিছোঁ যে ইংলিছৰ বাহিৰে জেনেৰেল নলেজ অপশ্যনেল ওৱান, অপশ্যনেল টু গোটেইকেইখন পেপাৰে হৈছে অবজেক্টিভ, কেৱল মাত্ৰ ইংলিছখনহে ছাবজেক্টিভ। কিন্তু জেনেৰেল নলেজ যিখন পেপাৰ, সেই পেপাৰখনত প্ৰতিটো প্ৰশ্নৰ বাবে এক নম্বৰকৈ থাকিব, আৰু কিন্তু অপশ্যনেল ছাবজেক্টৰ প্ৰতিটো প্ৰশ্নৰ বাবে আপোনাৰ দুই নম্বৰকৈ থাকিব। গতিকে কথাটো আপোনালোকে মন কৰি পৰীক্ষাত অৱতীৰ্ণ হ'লেই হ'ল। আৰু লগতে এটা কথা মনত ৰাখিব যে কোনো ধৰণৰ নিগেটিভ মাৰ্কিং ইয়াত নাথাকে। গতিকে আপোনালোকে ভালদৰে প্ৰিপেয়াৰ কৰক, তাৰপিছতো যদি কিবা আপোনালোকৰ অসুবিধা থাকে মোক ডিটেইল নিশ্চয়কৈ জনাব। আৰু যদি ফৰেষ্ট্ৰী আৰু এনভাইৰনমেণ্টেল ছায়েন্স, যিহেতু এই দুটা ছাবজেক্ট মোৰ অপশ্যনেল আছিল, গতিকে এই দুটা ছাবজেক্টৰ যদি ডিটেইলকৈ চেপ্টাৰ ৱাইজ যদি এনালাইচিছ কৰিব লাগে, চেপ্টাৰ ৱাইজ যদি আপোনালোকৰ আগত ডিছকাছ কৰিব লাগে মোক কমেণ্ট বক্সত লিখি জনাব, মই নিশ্চয়কৈ আপোনালোকক সহায় কৰিব পাৰিম। ইয়াৰ উপৰিও কিছুমান আপোনালোকৰ কিছুমান কুৱেশ্যন আছে, এই কুৱেশ্যনখিনি কোনোবা এদিন মই এটা সৰু চমুকৈ এটা ভিডিঅ' বনাই আপোনালোকে কুৱেশ্যনখিনি ৰেক্টিফাই কৰিব, কুৱেশ্যনখিনি মই আনচাৰ দিব যিমানখিনি পাৰোঁ চেষ্টা কৰিম। গতিকে তাৰ কাৰণে মোৰ চেনেলটো আপোনালোকে যদি ছাবস্ক্ৰাইব কৰি থাকে আৰু বেল আইকনটো যদি টিপি দিয়ে, তেনেহ'লে যথেষ্ট মোৰ সহায় হ'ব আৰু আপোনালোকে গম পাই থাকিব যে মোৰ নেক্সট ভিডিঅ' আহিছে বা তেনেকুৱা। গতিকে এইখিনিয়ে আপোনালোকৰ পৰা সঁহাৰি বা এইখিনি আপোনালোকৰ পৰা ছাপৰ্ট মই আশা কৰিছোঁ। ধন্যবাদ, ভালদৰে প্ৰিপেয়াৰ কৰক।